আৰু আমাৰ তেনে কৈ ভাল পোৱা হৈছিল মই তেওক এনে কৈ ধৰিছিল কিয় বাইৰে দেখা পালে মূৰটো কলিজা খাব খাবই লগত তোমাৰো তন্দুৰি বনাই খাব হক মই কিবা আপোনাক এক্সাম্পল হে দিছো মোৰ এক্স বয়ফ্ৰেণ্ডক মই কেনে কৈ হাবতি ধৰিছিল হব হব হেতু অকল তুমি আৰু মই হে বুজু তোমাৰ বাইৰে হেবিলাক একো কথা নবুজে ও মুখ সিধা মাৰি পেলাব ঠিক আছে মই বাৰু আপোনাক তেনে কৈ নধৰো অভিন্দ আপুনি এটা মোক কথা কওকচোন কি কথা আপুনি কলেজত থাকোতে কেনে কৈ প্ৰেম কৰিছিল কওক না অভিন্দ ৰূপা হে ও অভিন্দ কিনো জুমাজুমি কৰি আছে ও এ চুপ বাইৰে চাইছে কৰবাত শুনা পাই নেকি পুৰণি কথা গম পাব লাগিলে বাইৰে মোৰ চব নাৰীবোৰো পেটৰ পৰা বনাই নি খাব এ থক হেৰ আপুনি বাক লগাতকৈ অলপ বেছিকৈ ভয় কৰে কওক না বিন্দু শুনা আমাৰ প্ৰেম ৱাইফাই হৈছিল ৱাইফাই কেনেকৈ চাৰি চকুৰ মিলন বা বিন্দু অ বিন্দু তাতকৈ কিবা আগবঢ়া নাছিল বাঢ়িছিল বাঢ়িছিল কিমান আগলৈ নাই নকওঁ মোৰ লাজ লাগে হ'ব কওক না কওক না বিন্দু প্লিজ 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 তাইক এদিন মই এটা চকলেট দিছিলোঁ তাৰপিছত মোৰ হাতখন ঠিক তাইৰ হাতত লগাৰ লগে লগে গোটেই দেহ কাৰেণ্ট মৰাৰ নিচিনা লাগি গ'ল এইফালে আহকচোন অ গৈছোঁ কিনো কথা আমাৰ পাখি অলপ সাৱধানে ৰাখি নহলি কোনবা দিনা পলে উৰে যাব গমে নাপাবি কিনো কৈছা এগলা মই একো বুজিব পৰা নাই তহঁতে নুবুজাৰ কাৰণে এই মহা সমস্যা তাই বিয়া হং হং বুলি পাগলা হৈ আছে কি কথা কৈছা এগলা তই থাকাতে কিয় বিয়া দিমে সেইবোৰ কথা তাইক এতিয়া বুজালে তাই এতিয়া একো বুজি নাপায় তাই মোক কৈছে নহয় তাইৰ বোলে বিয়া হ'বা বহুত মন যায় আছে চি চি ইমান লাজ নহয় আপি ৰহ তাইৰ বিয়াৰ ভোটটো খেদি আছো ৰহ আমাই শুনচোন শুন তাইকেইটা গালি নিদিবি খং কৰি ঘৰ এৰি গুচি যাব মই তোক কথাটো জনাই থলং পাৰিলে তাইক অলপ চকু কাণ দি থবি আপিটো পাগলাই হয় নেকি বৰ টেনচন কৰি দিলাক দে থেৰি মানে আজিকালি ছোৱালী ক্ৰীড়াগিলাকৰ মনে ধৰবা নৰা একেবাৰে বতাহ বৰষুণৰ নিচিনা পিছে সি এটা বেলেগ এটা জিয়াৰ লগত লাইন লগাইছি তাৰে বদলা লবা লাগি মই এতিয়া তাক বিচাৰি ফুচু সেইকাৰণে তো লিকিৰাৰ বিষয়ে ভালকে হাৰে বুজোৱে নাজানাকে পাত্তাই দিবা নালগে মোক দেখা নাই মই কেনকে আছো দেখা গা মই বুঢ়া কৰিলো আজিলৈকেতো মই এনেকে পগলা হৈ এনেকে ঘূৰি ফুৰা নাই বিয়া নোহোৱাকে মই ইটাৰ লুকি থাকিলো সেই বুলি মই কাকো বাৰ্তা দিয়া নাই অ বাই তোৰ কথা পিছে মই মাজে মাজে কেতিয়াবা ভাবো তই পিছে এতিয়া বিয়াৰ কথা চিন্তা কৰা নাই নেকি মোৰ এটা চিচেলপেনিয়া ভিত্তিও এটা ভাই আছে নহয়ে তাত ধৰিয়ে মই বিয়া হোৱা নাই কিয়া সি বিয়া নাপাতে নেকি সি নিজেও বিয়া নাপাতে মোকো বিয়া হ'বা নেদে আচলতে তাক এৰি থৈ যাবা মোৰ ইচ্ছাও নাই জানানে সি মই এৰি থৈ গ'লে একলা নহ'ব নে তাৰ বিয়াখন কিবাকে পাতাৰ ব্যৱস্থা কৰে বাই তেতিয়াহে তোৰ চিন্তাগিলাক মৰব এ সেইগিলাক কথা মই চিন্তা কৰা নাই ৰ কপালত যি আছে সেয়ে হ'ব দে হ'ব দে ইতা মই যাওঁ তই মাত্ৰ তাক দেখা পালি অলপ বুজাবিচোন অ হ'ব দে যা মই বাৰু তাক যি ক'ব লাগে কম যা হ'ব দে মই যাওঁ ইতা অ অ যা প্ৰেম পাগলি নিজৰে কথা ক'ব লগা নাই আৰু তাইহে মই সহায় কৰিব যাম মোকে কৰে সহায় কোনে
মাঘ হয়ে যদি এগুলা খবর না জানা ঘর কি করবা আসা কিবা খুঁধবো ঘর সবকে কাটি জেল যামে ময় সেই কারণে কিছু কথা নজনাও ঠেকা কিয়া খং উঠবো এই পেনকুলা আপিটো সেইদিনা জন্ম পাইছি হে মুঠে ইটা বিয়ার কথা ভাববা পারা হলেই নে তাইর মূরর বিকৃতি ঘটছে কাবার মুখ লাগছে সেই কারণে কইসং পানি যারা অলপ লইয়া হ্যাঁ যারা পানি আমি লুকে লুকে কথা পাতি লাগে আন্ধারত কথা পাতা নাই নয় দিন কারণে পোহর হয়ে আছে মই বাহঁতৰ ঘৰত আছোহি তুমি যেতিয়া তেতিয়া ফোন কৰি নাথাকিবাচোন মোৰ ৰিচিভ কৰিবলৈ প্ৰব্লেম হয় নহয় বাপ এই দেখোন প্ৰেমত মজগুল হৈ আছে আৰু শুনাচোন এতিয়া তুমি ফোনটো ৰাখা মই তোমাক পিছত ফোন কৰি আছো ৰহ মই তোমাক অলপ পাছত ফোন কৰি আছো হ'ব ধেৰি ফোনটো ৰাখিবলৈ কৈছোঁ নহয় অ' মা ভয় কৰিব নালাগে দেই মই চালোঁ মেকুৰীৰ নিচিনাকে মনে মনে কিয় দুখ লৈ মোৰ কথা শুনি আছা আজিহে তোমাৰ স্বভাৱটো গম পালোঁ তাৰমানে তোমাৰো বয়ফ্ৰেণ্ড আছে ন বয়ফ্ৰেণ্ড নহয় অ' মোৰ লগৰ এটা এনে কামুৰিবলৈ ফোন কৰি থাকে মোৰ
একো শুনিব লগা নাই। তুমি কি সাহসত মোক ভাল লগা বুলি কলা? ভাল লাগাটো ভাল লাগা বুলি কবাক লাগে কিবা সাহস লাগে নেকি? ঘৰৰ মানুহে শুনিলে মোক ইয়াৰ পৰা খেদি পঠিয়াব। এহে বৌ, ঘৰৰ মানুহ শুনবাক লাগিব মাইকত গহনা কৰা নাই নহয়। মাইকত নকলেও কথাটোতো তুমি কৈছা। মনৰ কথা কোৱাটো মই চলিটো বৰতা বয়া নহয়, মাত্ৰ তুমি খং নকৰবা। এই বেটাই মোৰ খোল খালি জানি শান্ত ছোৱালী পাই চিনি খাই আছে, কথা পাতি আছে। মই বাৰু সেইগিলা বাদ দিয়া, তোমাৰ কিন্তু এই নখৰ নেইল পলিচৰ কালাৰটো বিৰাট ধুনীয়া লাগিছে। তামাম মই সন্দেহত কথা নকওঁ, ইমান দেৰি মই চেনি খাই থকা শুনি আছিলো। ৰবচোন, আপুনি এইবিলাক নকৰিবচোন। তুমি তুমি ইয়াক চিনি পোৱা নাই? চিনি পাওঁ বা নেপাওঁ, আমি ডেকা ল'ৰা ছোৱালীকেইটাই কিবা এটা কথা পাতি আছো, আপুনি মনে মনে কিয় শুনি থাকিব লাগে? যাওক ইয়াৰ পৰা। তুমি মোক তেনেকে ক'লা? কমে, আপুনি আমাৰ কথাৰ মাজত কিয় সোমাইছে? অভিন্দু ক'লৈ যায়? অলপ ভিতৰলৈ যাওঁ। ভিতৰত যায় আমাৰ কথাগিলাখন শুনি থাকো। বাহিৰ যাব দিয়া ভাই। অভিন্দু, আপুনি বাহিৰলৈ নাযায় কিয়? বাহিৰত শান্তি মানে বৌ, আপনি মিছাতে অশান্তি করে আছে। কিন্তু এক গুলি অলপ রেসপেক্ট নকরে। তুমি মোক প্রপোজ করবা বলি ভয়ে খাই গৈছো? প্রপোজ করার কথা নয়, আপনার ভাল লাগে তো ভাল লাগা বলি কৈছো আৰু। আমি লুকে লুকে কথা পাতি লাগে আন্ধাৰত কথা পতা নাই নহয়। দিন কাৰণেহে পোহৰ হৈ আছে, ৰাতি হলে তো আন্ধাৰে হলে তেন। কৰিলেও কৰক, মই কেয়াৰ নকৰো। তুমি এতিয়া যোৱা, মই কাপোৰ কেইটা মেলি লওঁ। হ'ব দিয়া। এজনীয়ে চালুৰ লগত লেকচাৰ মাৰি আছে আগফালে, আৰু আনজনীয়ে লেকচাৰ মাৰি আছে পিছফালে। দেউতাই যে কি ল'ৰাবিলাকক ভাড়া দিয়ে নহয়, মোৰ ঘৰ সংসাৰ চব ডুবাই পেলাব। ঘৰখনত মোৰ কোনো ৰেচপেক্টেই নোহোৱা হৈ গৈছে। তাই নিজকে কিবা শেষ কৰিব মন গৈছে, মাৰি পেলাব মন গৈছে। কি হল বাবা, মুখৰ ভিতৰতে কি ভৰভৰাই আছ? সেই গৰুকেইটা ঘৰৰ পৰা এতিয়াই উলিয়াই দিয়া দে মা। দেউতাৰ গুৱাহাটীৰ পৰা ঘূৰি নহালৈকে গৰু বিক্ৰী কৰাৰ কথা চিন্তা নকৰিবি দেই। হেই তেৰি মা, মই আমাৰ আচল গৰুকেইটাৰ কথা কোৱা নাই নহয়, চালু আৰু ঠগৰ কথা কৈছো। চানু ঠগ? কি কৰিলে সিহঁতে? বিউটি আৰু কিনো ক'ম, সঁচা কথা ক'লে মই নিজেই লাজ পাম উল্টাই। কি হ'ল, মনে মনে থাকিলি যে? নহয় মানে, চালু আৰু ঠগোৱেতো সময়মতে ভাড়া নিদিয়ে, সেইকাৰণে খেদি পঠোৱাৰ কথা কৈছো আকৌ।
তই ভাড়াত মাথা মারিব নালাগে, এইবোৰ দেউতাৰে চাব। তুমিও মোক কথা শুনোৱা হলা মা, থাই মোৰ কোনো ইজ্জতে নাই। জানো কি বলো কি গল, অকৰ্মণ্যটো কৰোবাৰ কাম বনৰটো একো ঠাণ্ডা নাইয়ে, এতিয়া আকৌ ভাড়াত চকু পৰিছে তাৰ। ও কি চিন্তা কৰি আছা বথন বৌ? পিঠে মোৰ কথাটো আন্দাত থকথানা নাই। তই কি কৈছা কি কবা খুচ্ছা, মই সেইগিলা একো আলু চালু পাৱাই নাই। এই কাৰণে তোহাক বোলে মানুহৰ লগত মই ইংলিছত কথাই নকওঁ। এ তই ইংলিছ কোৱা কাৰণে মই বুজি নাপাওঁ নহয়েই ভাই, কিন্তু কি কবা খুচ্ছা ভালকৈ নকয়া। বাপলে ব্লাব তিতে হলি হত প্ৰব্লেমে প্ৰব্লেম আছেই নহয় ভাই। আধাৰ কাৰ্ডৰ কথা শুনিহে আছোঁ, কিন্তু এই আধাৰ কাৰ্ড বস্তুটো কি ময়ো ভালকৈ নাজানো, নামটোহে শুনি আছো। কিন্তু এটা কথা, সিখন বল ভেলি ইম্পৰ্টেণ্ট বস্তু। মানে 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 থলকালি সা সুবিধা লবা লাগলি, আধাৰ কাৰ্ডখন লাগব। আৰু সেই আমাক যে লকডাউনত দিছিল আটা দালি ঠেনি নহলো পিয়াজ সেইগিলাখান মাতিলি না, ইতাল পলা সিখন নহলি নেদে। চৰকাৰী বস্তু চৰকাৰে দিবা লাগে, হাফপেণ্টৰ দোকানত আকৌ কিয় লব যাব লাগে? বাপলে ব্লাব তই ভালে ভালে কটন সুতি থাকে, তই কোৱাথন মাথন নেকি তৌ এইটো লওঁ। হেই এই আলটো পাল্টু কথা নকবিয়েই, তোক মই ইনফৰ্ম এথন দিবা আহিলো, ইনফৰ্ম এথন দিলো, তই টেনশ্যন নল'বি, তই পতাপত এখন ল আণ্ডাৰ টেন। এই ভাই আণ্ডাৰ টেন নহয়েই আণ্ডাৰ ষ্টেণ্ড। অঁ সেইটোৱেই, কিন্তু এটা কথা কি, মাজে মাজে কিন্তু তই এটা ভাল ইংৰাজী ক দেই। অ দণ্ডিত দাদা আখিল বাদ কল্বি, ভগৱানে যদি মোক হিংসা নকলে মই একদিন হলেও আমেরিকার লাট্টপতি হয়ে দেখম। ইতান মই দাউদে এটা কাম কলবি, আমার হাফ প্যান্টের টকনত তুই আহি থাক, মই তাই থাকো। এটু লইয়ে যাবা দুঠিল। আই ঐ সরকারের বস্তু হাফ প্যান্টের টকনত, ই কিন্তু মোটামুটি কথাটো বেয়া নকলা, একবার যাই সাজা যি হল হল। আমার খাতা দিলে আই খাতা দিলে।